অন্যান্য জনগোষ্ঠীৰ পাঁচ জনগোষ্ঠীৰ সকলোৱে যদি জনজাতি হ'ব পাৰে, চাহ জনগোষ্ঠীৰ কিহৰ কাৰণে তাৰেই প্ৰতিবাদত আজি গোটেই অসমজুৰি আমি প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ, প্ৰতাৰণা দিৱস পাতিছোঁ, পথ অৱৰোধ আমি ইয়াত কৰিলোঁ। গতিকে বিজেপি চৰকাৰক আমি সকীয়াই দিছোঁ যে যদি সকলোকে জনজাতিকৰণ নকৰে, যদি ভাগ ভাগৰ ৰাজনীতি কৰে, চাহ জনগোষ্ঠী আৰু বহি নাথাকে, তীব্ৰতম সংগ্ৰাম হ'বই। অহা 28 তাৰিখে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আমি গোটেই অসমজুৰি বাগিচাই সকলো অঞ্চলতে এক্সট্ৰিগান্স গাৰ্ডেন অঞ্চলত আমি প্ৰতিবাদী সমদল আমি বাহিৰ কৰিম। আৰু নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 আমি 2016 যিটো বিল আছে, সেই বিল আমি দাহ কৰিম। গতিকে এই দুটা কাৰ্যসূচী আমি লৈছোঁ। অহা 1 তাৰিখে আৰু আমাৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। গোটেই অসমজুৰি তীব্ৰতৰ আন্দোলন আমি গঢ়ি তুলিম।